গতিকে একদম এৰা নাই দিয়ে আছে একেৰাহে চাওকচোন গোটেই ডাঙৰ ডাঙৰ টোপাল পৰিছে ভালো লাগিছে আৰু এইটো মই দেখিছে মই হেঙিং কৰি থৈছোঁ আৰু এইটো মই নাইলন থ্ৰেডেদি বনাইছোঁ নিজে বনাইছোঁ মই অলপ দেখাই দিছোঁ আৰু যিবিলাক ভঙা পেলনীয়া কাপ তাতে মই এইজোপা ৰুই থৈছোঁ অলপ দেখুৱাই দিছোঁ আৰু তাৰ তলতো এটা পেথজ আছে য়েল্ল' কালাৰ এইটো দেখিব পাইছে এইটো পেথজ সেইটো মই এটা কাপতে লগাই থৈছোঁ যিটো মানে ভাঙি গৈছে আৰু এইজোপা দেখিছে ন এইজোপা হৈছে কাটিং আছিলে পেলাই নিদি মই এনেকৈ জামৰ বটলত থৈ দিছোঁ পানী দি গতিকে শিপা হৈ আছে ধুনীয়াকৈ মই দেখাই দিছোঁ আৰু মোৰ খুব কেমেৰাটো লৰিছে মই মানে অসুবিধা হৈছে মোৰ দেখুৱাবলৈ একচুৱেলি এয়া দেখিছে ন শিপা কাম এটা আছে কৰি লওঁ বহুত দিনৰ পৰা কৰিম কৰিমকৈ থাকি গৈছে কামটো হৈছে এইটো এইটো মেচিন আৰু এইকেইটা হৈছে অলপ অলপ পেন দুটামান আছে অলপ ৰিপেয়াৰ কৰি দিবলৈ আছে মানে কিনোতে চিলাইবিলাক ভালকৈ নিদিয়ে সেইকাৰণে ডাবল চিলাই দিব লাগিব আৰু অলপ কি কি কৰোঁ আৰু তাৰপিছত আকৌ ভাত পানী বনাব আছে ভাত পানী বনাই ছোৱালীজনীক আকৌ স্কুলৰ পৰা আনিবলৈ আছে আৰু এতিয়া মই স্কুলৰ ফালে গৈ আছোঁ এইটো হৈছে কলাক্ষেত্ৰৰ ৰাস্তা এইফালেদি সদায় অহা যোৱা কৰোঁ এয়া দেখিছে নহয় গাড়ী অটো টোটো সকলো অহা যোৱা কৰি আছে আৰু এইখনে হৈছে মোৰ ছোৱালীজনীৰ স্কুল য'ত তাই পঢ়ে এইখন হৈছে কেন্দ্ৰীয় বিদ্যালয় আৰু এতিয়া স্কুল ছুটি হোৱাৰ পিছত এনেকৈ বহুত কেয়াৰ কৰে তেওঁলোকে আৰু তেওঁলোকৰ আৰ্মিৰ মানুহো থাকে আৰু স্কুলৰো কৰ্মচাৰীসকল এনেকৈ চাই দিয়ে ৰাস্তা পাৰ হওঁতে যিহেতু বহুত ভিৰ থাকে এইটো ৰাস্তা এইটো হৈছে নাৰেঙ্গীৰ ৰাস্তা হাতগাঁও ছ' সেইকাৰণে বহুত ভাল লাগে বহুত ছেফ ফিল কৰোঁ আমি কোনো চিন্তা কৰিবলগীয়া কাৰণ নাথাকে যে ৰাস্তা পাৰ হ'লে কি হ'ব গতিকে বহুত কেয়াৰত ৰাখে তেওঁলোকে গতিকে মোৰ বহুত ভাল লাগে সেইকাৰণে স্কুলখনো বহুত ভাল লাগে মোৰ বহুত কেয়াৰ কৰে তেওঁলোকে ল'ৰা ছোৱালী এয়া মই দেখাইছোঁ এয়া কেনেকৈ পাৰ হৈছে দেখিছেনে এতিয়াও চাই আছে গতিকে ট্ৰেফিকৰ যিখিনি কাম তেওঁলোকে বহুত দায়িত্ব লৈ কৰে খুব ভালকৈ কৰে
আৰু এতিয়া ঘৰাহি পালোহি ঘৰাহি মই সালাদ কাটিছো এতিয়া যেটো ভাত খাম আৰু গটিকে ঠিক কৰিছো গাজৰ নেমু এনেকৈ দুপৰিয়া হদা সালাদ তোমাৰ ৰাখোয়ে আৰু এতিয়া ভাত বাৰিছো গটিকে ভাত খাব লাগিব সোৱালীজনীক মই ভাত দি দিছো এনেকৈ থালত আৰু আজি ইমানে আছিলে দাইল আছিলে ইয়া হৈছে কাবেলি বুট ছোলা আৰু ইয়া সজিনা ভাজি ভাত আজি নিৰামিষ হয় আমাৰ ঘৰত সেইকাৰণে ইমানে আৰু সালাদ আছে গতিকে আজি দুপৰীয়াৰ আহাৰ আমাৰ লাঞ্চটো এনেকৈ আৰু হৈছে ভাত পানী খাই উঠি ছোৱালীজনীয়ে বনাইছে এইটো ফেব্ৰিক হয় আৰ্কেলিক গতিকে বহুত ভাল পায় ইহঁতি কৰি যেতিয়া যেতিয়া সময় পায় বহুত কৰে এনেকৈ এইখন হৈছে টেবুল ক্লথ সৰু সৰু টেবুল ক্লথ আৰু কাষত এইটো মই দেখাইছোঁ য়েল্ল' কালাৰ এইটো মই কি হয় দেখুৱাই আছোঁ কি লগাইছোঁ এটাই কৰিছে আৰু এনেকৈ কেইবাখনো বনাইছে তাই মই দেখুৱাই দিছোঁ এনেকৈ খুব কম খৰচতে খুব ঘৰতে এইবিলাক বনাব পাৰি বেছি খৰচো নহয় এইটো এটা ডিজাইন গতিকে কাষত এইটো মই য়েল্ল' কালাৰ লেছ লগাই দিছোঁ আপোনালোকৰ কেনেকুৱা লাগিছে অৱশ্যে কমেণ্টছ বক্সত জনাব মোৰ ছোৱালীজনীয়ে বনাইছে আৰু এই এনেকুৱা ডিজাইনবিলাকো মই দেখুৱাই দিছোঁ আপোনালোকে বনাব পাৰিব এইটো